নমস্কাৰ ধেমাজি লখিমপুৰ মাজুলীবাসী সাৱধান যিকোনো মুহূৰ্ততে কাল অমানিশাৰ নামি আহিব পাৰে আপোনালোকৰ জীৱনলৈ কিয়নো যিকোনো মুহূৰ্তত ভাগিব পাৰে NHPC সোৱণশিৰি নামনি জলবিদ্যুৎ প্ৰকল্প এতিয়া বৰ্তমান সংকটজনক অৱস্থাত যিকোনো মুহূৰ্ততে নদী বান্ধৰ পানী এৰি দিব পাৰে NHPC কৰ্তৃপক্ষই দৃশ্য দেখিলে বুকু কঁপি উঠিব আপোনালোকৰ দেখুৱাবলৈ চেষ্টা কৰিছো কিদৰে প্ৰবল ঢৌ সৃষ্টি হৈছে NHPC যিকোনো মুহূৰ্ততে ধেমাজি লখিমপুৰ মাজুলীবাসী পৰিব পাৰে বিপদত মৃত্যু হ'ব পাৰে হাজাৰ হাজাৰ জীৱনৰ এই ভিডিওটো যিমান পাৰে সিমান শ্বেয়াৰ কৰক কিয়নো এতিয়াৰে পৰা অন্তত আজি নিখাৰে পৰা আপোনালোকে সাৱধান অৱলম্বন কৰাটো উচিত অসমৰ প্ৰত্যেকটো নিউজ চেনেলতে এই ভিডিওটো সম্প্ৰচাৰ হৈছে যিকোনো মুহূৰ্ততে NHPC কৰ্তৃপক্ষই নদী বান্ধৰ যি পানী সেই পানী এৰি দিব পাৰে গতিকে যিকোনো মুহূৰ্ততে কাল অমানিশাৰ নামি আহিব পাৰে ধেমাজি লখিমপুৰ মাজুলীবাসীলৈ যদিহে কেনেবাকৈ এই NHPC বান্ধটো ভাঙিবলৈ হয় তেনেহলে শেষ হৈ যাব সম্পূৰ্ণৰূপে তিনিখন জিলাৰ ভিডিওটো যিমান পাৰে সিমান শ্বেয়াৰ কৰক আপোনালোকক কিয়নো সকলোকে খবৰ দিয়ক অন্তত আজিৰ পৰা এই মুহূৰ্তৰ পৰা তেওঁলোকে সাৱধান অৱলম্বন কৰিব পাৰে যিকোনো মুহূৰ্ততে NHPC কৰ্তৃপক্ষই নদী বান্ধৰ পানী এৰি দিয়াৰ হুংকাৰ কৰিছে গতিকে যিকোনো মুহূৰ্ততে নদী বান্ধৰ পানী এৰি দিব পাৰে সাৱধান হওক আপুনি যদি ধেমাজি লখিমপুৰ মাজুলীবাসী নহয় তেনেহলে ভিডিওটো শ্বেয়াৰ কৰক যাতে ধেমাজি লখিমপুৰ মাজুলীবাসী এই ভিডিওটো চাই অন্তত সাৱধান অৱলম্বন কৰিব পাৰে অসমৰ প্ৰত্যেকটো নিউজ চেনেলতে এই ভিডিওটো এই বাতৰিটো সম্প্ৰচাৰ কৰিছে যিকোনো মুহূৰ্ততে NHPC কৰ্তৃপক্ষই নদী বান্ধৰ পানী মুকলি কৰি দিব পাৰে যিকোনো মুহূৰ্ততে ভাঙি যাব পাৰে NHPC গতিকে সাৱধান হওক ভিডিওটো শ্বেয়াৰ কৰক যিমান পাৰে সিমান শ্বেয়াৰ কৰক সকলোলৈকে আপোনালোকে শ্বেয়াৰ কৰক অন্তত মানৱ জাতি ৰক্ষা কৰাৰ আপুনিও এখোজ হলেও সহায় কৰক ভিডিওটো শেষ কৰাৰ বাবে সকলোকে ধন্যবাদ জনাইছো মাজুলী ধেমাজি লখিমপুৰবাসী সাৱধান হওক আপোনালোকৰ জীৱনলৈ কাল অমানিশাৰ হয়তো নামি আহিব পাৰে সাৱধান অৱলম্বন কৰিবৰ সময় আহি গ'ল ধন্যবাদ জয় অসম।